Hello friends, Namaskar. Swagatam janaisu mor onno eti video loi. Aji anisu ekebare sohoj design eta. Ei design tu moi ekhon botolor mukhoni aki loisu. Khub uju hobo silai tu. Apnalok hokolue koribo paribo. Etia moi ei gol tu dag di loisu. Ene koi okoman herenga koi dibo. Tetia bhal hobo. Iar protitu bhag apnaloke homan koribole chesta koribo. Tetia he design tu dhuniya koi puti uthibo. Etia moi middle point eta dim majot. আৰু মই ডিজাইনটো কৰিবৰ বাবে এনেকুৱা এংকৰ ডিএমসি ব্যৱহাৰ কৰিছো এতিয়া সিলাইটো কৰি যাওঁ হওক
এয়া চাওক চিলাইটো মোৰ কৰি হৈ গৈছে ইয়াৰ মিডল পইণ্টত মই এটা মণি দিম আপোনালোকে ইয়াত চমকিও দিব পাৰে নহ'লে বা অন্য কালাৰত ফ্ৰেঞ্চ নটো দিব পাৰে ভালেই লাগে দেখিবলৈ বেলেগ কালাৰত দিলে এতিয়া মই ফ্ৰেমটো খুলি দেখুৱাম এয়া চাওক খুব সহজতে কৰিব পৰা আৰু কম সময়তে কৰিব পৰা এটা ডিজাইন দেখুৱালোঁ আপোনালোকক নিশ্চয় আপোনালোকে ভালেই পালে ইয়াত মাত্ৰ মই দুটাহে ফুল কৰি থৈছোঁ এতিয়া ইয়াতো মই এটা মণি লগাইছোঁ এয়া চাওক বহুতেই ধুনীয়া লাগে এতিয়া আপোনালোকে মোৰ এই ডিজাইনটো কেনেকুৱা পালে কমেণ্ট কৰি জনাবচোন আৰু যিসকল দৰ্শকে মোৰ এই ভিডিঅ'টো প্ৰথমবাৰৰ বাবে চাইছে তেওঁলোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব তেতিয়াহ'লে আকৌ এটা ভিডিঅ'ত লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ আহিছোঁ ধন্যবাদ।